জনাইছো এই মুহূর্তত এক বিশেষ খবর। ডুমডুমা বাদলাভেটা দহ নম্বৰ লাইনত মাছ মাৰিবলৈ গৈ সন্ধানহীন এজন সন্ধানহীন ব্যক্তিজন বাদলাভেটাৰ অৰুণা পাহাৰীয়া বুলি জানিব পৰা গৈছে। বয়স পঞ্চাছ বছৰ। লগৰ এগৰাকীৰ সৈতে মাছ মাৰিবলৈ গৈ সংঘটিত হয় দুৰ্ভাগ্যজনক ঘটনাটো। এছ ডি আৰ এফ বাহিনীৰ উপস্থিতিত অভিযান অব্যাহত ৰাখিছে। বৰ্তমানলৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই সন্ধানহীন ব্যক্তিজনক। পুনৰ জনাইছোঁ, সন্ধানহীন ব্যক্তিজন বাদলাভেটাৰ অৰুণা পাহাৰীয়া বুলি জানিব পৰা গৈছে। মাছ মাৰিবলৈ গৈছিল লগৰীয়াৰ সৈতে আৰু তাৰ পাছতেই নিৰুদ্দেশ হৈ আছে ব্যক্তিজন। এছ ডি আৰ এফ বাহিনীৰ উপস্থিতিত অভিযান অব্যাহত ৰাখিছে আৰু বৰ্তমানলৈকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই ব্যক্তিগৰাকীক। আজি মই প্ৰায় এঘাৰ চাৰে এঘাৰটামান বজাত গম পালোঁ মই যে এনেকৈ ঘটনা এটা ঘটিলে। দহ নম্বৰ লাইনৰ মানে অৰুণা পাহাৰীয়া বুলি মানুহ এজনে মাছ মাৰিব আহিছিলে। মাছ মাৰোঁতে সেই নদীত ডুবি যায়। ডুবি যোৱাৰ লগে লগে তাৰ লগত থাকে থকা মানুহটোৱে মানে চবক জনায়। মানুহখিনিক জনোৱাৰ লগে লগে আমি দৌৰি আহোঁ, দৌৰি আহোঁ, দেখোঁ যে মানুহটো তেনেকুৱা খা খবৰ পোৱা নাই। ল'ৰাকেইটা কেইটামান নদীত নামিছিলে, তথাপি কোনোজনৰ তেনেধৰণৰ এতিয়ালৈকে অনুসন্ধান পোৱা নাই। লগে লগে আমি থানাত ইনফৰ্মেশ্যন দিলোঁ আৰু লগতে ছাৰে ক'লে যে এন ডি এফ টিম আমি পঠাই দি আছোঁ বুলি ক'লে। মানুহজনৰ ঘৰত পৰিয়ালৰ তেখেতে হেক ডাঙৰ মানুহ আছে। তাৰ ল'ৰা ছোৱালী দুটা ল'ৰা এজনী ছোৱালী আছে। তাই বৰ্তমান টেম্পৰাৰী হিচাপে আছিলে, আগত পাৰ্মানেণ্ট আছিলে, যদিও বৰ্তমান য'ত কিবা কিবা কিবি হাজিৰা কৰি পিনি ঘৰখন চলাই আছিলে। ওকে ওকে বলে যে তুই বাল্টিটো ধৰ, বাল্টিটো ধৰ, মই জাকৈটা আৰু কাপোৰ মই ধৰি বলে ধৰিকে আমাকে মই আগে হৈ গ'লে ও পিছে থাকি দেখোন আমি ডাঙাল উঠি গ'লে যাই কি ঘূৰি দেখো তুমি নাই খাই অৰুণা পাহাৰীয়া পাহাৰীয়া কি কৰা খাই দিছে মাছৰে দৰকাৰ হাঁ জাকৈ হাম ওই দিছে ওই পাৰ্থে পাৰ লৈ দিছে আৰু ঘূৰি পাৰ নাই মানে একে কিনাৰ কিনাৰ একে আগে মিলছে। কেতনা সময় এ এগারো সাড়ে এগারো বাজে এখন তো পুলিশ নাই এলে নাই না কোনো নাই হলে ফজির মে একবার মাছরি লেকে মার্কে গেলে বিক্রি করলে আর কি করলে বিক্রি করকে নাই জানতে মানে আর ফির আর দুবার মারনে আলে যে নাই বাতালে আর অরনা পাহাড়িয়া ঘরটা তোদের কেন এই দশ নম্বর লাইন ব্যুরো রিপোর্ট অসম টুডে।